নমস্কাৰ মই অপূৰ্ব আৰু আপোনালোকে চাই আছে ইউটিউব চেনেল জোনাক ষ্টাডী আৰু ইনফো আৰু বন্ধুসকলে এই মুহূৰ্তত দিবলৈ হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ সেইসকলৰ বাবে যিসকলে কালি মেট্ৰিক পাছ কৰিলে অৰ্থাৎ ছয় তাৰিখে যিসকলে মেট্ৰিক পাছ কৰিলে তেওঁলোকৰ বাবে কাৰণ বহুতে অসন্তুষ্ট নিজৰ মাৰ্কশ্বীটক লৈ আৰু কোনোবাই ভবা মতে নাম্বাৰ পোৱা নাই আৰু তেওঁলোকৰ বাবে আহিছে এটা ভাল খবৰ যে ভাল খবৰটো এইটোৱেই যে তেওঁলোকে ৰিচেক কৰিব পাৰিব নিজৰ মোবাইল নিজৰ বহীখন আৰু সেইখিনিও কাম নিজৰ মোবাইলৰ পৰাই কৰিব পাৰিব আৰু তাৰ লগতে তেওঁলোকে কৰিব পাৰিব স্কেন ৰিভেৰিফিকেশ্যন কৰিব পাৰিব এই গোটেই কথাখিনি তোমালোকক এই ভিডিঅ'টোৰ জৰিয়তে ক'ব বিচাৰি গতিকে তোমালোকে ভিডিঅ'টো চাই থাকা আৰম্ভণিৰ পৰা শেষলৈকে আৰু ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি নাপাহৰিবা আৰু তোমালোকে এনেধৰণৰ বিভিন্ন বা বাতৰি তথা তথ্য পাই থাকিবলৈ তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবা যাতে আমাৰ নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকৰ মোবাইলত সকলোতকৈ আগত যায় ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বাবে এইটো ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ যদি তোমালোকে যদি মেট্ৰিকৰ বহীখনত যদি ভবামতে নম্বৰ নাপালা অৰ্থাৎ তাতকৈ কম আহিছে অৰ্থাৎ মাৰ্কশ্বীটখনত যদি কিবা কাৰণত হয়তো ভুলৰ কমেও হয়তো কোনোবাই 38 পোৱাটো 83 হ'ব লাগিছিলে বা 83 পোৱাৰ ঠাইত 38 আহিছে বা এনেকুৱা ধৰণৰ বিভিন্ন অসুবিধা আহিব পাৰে বা আৰু তাৰ কাৰণে তোমালোকে অসন্তুষ্ট আৰু এই অসন্তুষ্ট দূৰ কৰিবলৈ ছেবাই এটা তোমালোকৰ ৰিচেকিং এটা অপশ্যন দিছে ৰিচেকিং বা ৰিভলিউশ্যন আৰু ৰিচেকিং বা ৰিভলিউশ্যন কৰিবলৈ তোমালোকক ছেবাই নিশ্চয় ন'টিফিকেশ্যন কৰিব কিন্তু এই ন'টিফিকেশ্যন কৰাৰ আগতে মই তোমালোকক জনাব বিচাৰিছোঁ যে কেনেকৈনো কৰিবা কাৰণ এতিয়ালৈকে ন'টিফিকেশ্যন ছেবাৰে এতিয়ালৈকে কৰা নাই হয়তো আজি গধূলি নতুবা কাইলৈৰ ভিতৰত কৰিব আৰু তাৰ কাৰণে তোমালোকে ৰেডি হৈ থাকা আৰু যেতিয়া তোমালোকৰ বহীখন যদি অসন্তুষ্ট তোমাৰ মাৰ্ক যদি সম্পূৰ্ণ বিচৰামতে পোৱা নাই তেনেহ'লে তোমালোকে এইকেইটা বস্তু হাতত ৰাখিবা এটা হ'ল তোমাৰ স্কেন কপি কৰি মাৰ্কশ্বীটখন স্কেন কপি ৰাখিবা আৰু এইটো কিন্তু 2019 চন অৰ্থাৎ যোৱা বছৰটো তোমালোকক দিবলৈ বিচাৰিছোঁ তাৰপিছত তোমালোকে লাগিব মেট্ৰিকৰ ৰোল নাম্বাৰটো এইকেইটা তোমাৰ হাতত ৰাখিবা তাৰপিছত তোমালোকে যদি এতিয়া এই প্ৰচেছটো কৰোঁতে তোমালোকৰ নিশ্চয় এটা ফিজ ল'ব ফ্ৰীয়ে নহয় গতিকে ফিজ ল'ব আৰু ফিজটোৰ কাৰণে তোমালোকৰ হাতত থাকিব লাগিব ডেবিট ক্ৰেডিট কাৰ্ড বা নেট বেংকিং বা যি পইচা পে' কৰিবলৈ তোমালোকৰ এটা অপশ্যন লাগিব ডেবিট ক্ৰেডিট কাৰ্ড বা যেনেকৈ হওক হয়তো কাৰোবাৰ হাততে ক'ব পাৰ তাৰপিছত নিজাকৈ লাগিব কিন্তু এটা ইমেইল এটা নিজাকৈ এটা ইমেইল লাগিব আৰু এটা ফোন নাম্বাৰ লাগিব সেইটো চবেই আছে আৰু ফিজ লাগিব যদি তোমালোকে ৰিচেকিং এণ্ড ফটোকপি আনচাৰ স্ক্ৰিপ্ট যদি তোমালোকে যি বহীখনত যি লিখিছিলে তাক যদি চাবলৈও বিচৰা আৰু ৰিচেকো কৰিব বিচাৰে তেনেহ'লে তোমালোকৰ ফিজ দিব লাগিব 550 টকা আৰু যদি তোমালোকে অকল বোলে বহীখনহে ৰিচেক কৰিম কি নাম্বাৰখিনি ৰিচেক কৰাবলৈ হ'লে তোমালোকৰ 350 টকা অৰ্থাৎ তোমালোকৰ কাৰণে দুটা অপশ্যন আছে এটা হয় অকল ৰিচেক আৰু আনটো হ'ল তোমালোকে বহীখনো চাব পাৰিবা আৰু বহীখন যদি চাবলৈ হোৱা তেনেহ'লে 550 টকা আৰু যদিহে তুমি অকল ৰিচেক কৰিব বিচাৰে তেনেহ'লে 350 টকা আৰু এইটো ক্ষেত্ৰত অকল পাৰ ছাবজেক্ট যদি তুমি যদি দুটা ছাবজেক্টত দিয়া তেনেহ'লে ৰিচেকিং আৰু ফটোকপি হয় তেনেহ'লে 1100 টকা দিব লাগিব আৰু যদিহে তুমি অকল ৰিচেকিং কৰা দুটা ছাবজেক্ট কৰা কমেও তেনেহ'লে 350 যোগ 350 অৰ্থাৎ 700 টকা দিব লাগিব এইখিনিলৈকে তোমালোকক ক'লোঁ যে তোমালোকে কি কি হাতত ৰাখিব লাগিব আচ্ছা এতিয়া তোমালোকক ক'ব বিচাৰিছোঁ কেনেকৈ এপ্লাই কৰিবা হাউ টু এপ্লাই আচ্ছা তাৰ কাৰণে তোমালোকে ৰোল নাম্বাৰটো দিব লাগিব প্ৰথমে তোমালোকৰ ৰোল নাম্বাৰ দিব লাগিব প্ৰভাইড ইয়'ৰ ৰোল নাম্বাৰ এণ্ড SSLC আৰু এইটো দিব লাগিব তাৰপিছত তোমালোকে ছিলেক্ট ছাৰ্ভিচ ইউ ৱান টু এভেইলেবল অৰ্থাৎ তোমালোকে ৰিচেকিং কৰিবা উইথ ফটোকপি বা ৰিচেকিং অনলি তোমালোকে যিটো লাগে সেইটোত তোমালোকে ক্লিক কৰিব লাগিব তাৰপিছত আহিব ছিলেক্ট ছাবজেক্ট ইন হুইচ তুমি কোনটো ছাবজেক্টৰ ৰিচেকিং কৰিবা ছ'চিয়েল ছায়েন্স বা ইংলিছ মেথছ যি কৰা তোমালোকে সেইটো ছাবজেক্ট ছিলেক্ট কৰিব লাগিব আৰু ঠিক তেনেকৈ তাৰপিছত আপলোড কৰিব লাগিব স্কেন কপি অফ মাৰ্কশ্বীট তোমালোকৰ মাৰ্কশ্বীটখন স্কেন কপি কৰি থাকিব লাগিব স্কেন কৰিব লাগিব আৰু এইটোৱে ফৰ্মেট লাগিব JPEG JPG অৰ PNG এইকেইটা হেৰিয়াত এইটো ভাৰ্চনত লাগিব ফৰ্মেটত আৰু ফাইল চাইজটো কিমান হ'ব লাগিব তাকো কৈ দিছোঁ যে ফাইল চাইজটো হ'ব লাগিব 2 MB বেছি হ'ব নোৱাৰিব অৰ্থাৎ 2 MB ভিতৰত হ'ব লাগিব তাৰপিছত আহিব কণ্টেক্ট ডিটেইলছ তুমি কি ফোন নাম্বাৰটো দিব লাগিব তোমাৰ লগত যেতিয়া কণ্টেক্ট কৰিব তাৰপিছত চেক কেয়াৰফুলি অল দ্য ইনফৰ্মেশ্যন প্ৰভাইড বাই আৰু তুমি এটা কথা নিশ্চিত হ'ব লাগিব ছেবাই যি যি বিচাৰিছে তুমি তাক কিন্তু ৰেচপন্স হিচাপে দিব লাগিব অৰ্থাৎ যি যি বিচাৰিছে আৰু পিছৰ ফালে কি হ'ব তুমি প্ৰচেছটো মেক পে'মেণ্ট বাই ক্লিকিং কনফাৰ্ম আৰু তাৰপিছত তুমি শেষৰ ফালে কি কৰিব লাগিব কনফাৰ্ম কৰিব লাগিব কনফাৰ্ম কৰাৰ পিছত তুমি কৰিব পে' অনলাইন অৰ্থাৎ অনলাইনতে তুমি পে' কৰিব লাগিব মই অলপ আগত কৈ গৈছোঁ যে তোমালোকৰ ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড মানে ATM কাৰ্ডেই হওক বা ক্ৰেডিট কাৰ্ডেই হওক বা নেট বেংকিং হওক যেনেকৈ হ'লেও তুমি পইচাটো পে' কৰিব পাৰিব লাগিব পে' কৰিব লাগিব অনলাইন আৰু তাৰপিছত কৈছে যে এণ্টাৰ নেচেচাৰী ডিটেইলছ ইন অনলাইন পে'মেণ্ট পেজ আৰু তাত যি যি বিচাৰিছে আৰু ডিটেইলছ সেইটো দিব ভৰাব লাগিব
আৰু আফটাৰ মেকিং ছাকচেছফুল ইউ উইল গেট এ ARN নাম্বাৰ আৰু তাৰপিছত তুমি কি কৰিবা এপ্লিকেশ্যন ৰিচিপ্ট নাম্বাৰ এটা পাবা আৰু সেই নাম্বাৰটো পাবা তোমালোকৰ মোবাইল নাম্বাৰ আৰু কৈছে যে ইউ কেন অলছো ডাউনলোড ইয়াৰ ইনভইচ দ্য পে'মেণ্ট আৰু তুমি যে পইচা যে পে' কৰিলা তাৰ কাৰণে সেই ৰিচিপ্টটা ওলাই আহিব ইনভইচ আৰু সেইটো তুমি ডাউনলোড কৰি থাকিব পাৰা আৰু ফিউচাৰ কাৰণে ভৱিষ্যতৰ কাৰণে আৰু কৈছে যে ইউ কেন ইউজ ইয়াৰ ARN ফাৰ্ডাৰ টু চেক দ্য ষ্টেটাছ অফ ইয়াৰ এপ্লিকেশ্যন ইন ৱেবছাইট আৰু তুমি ভৱিষ্যতে সেই ARNটো লাগিব ARN মানে এপ্লিকেশ্যন ৰিচিপ্ট নাম্বাৰটো লাগিব আৰু এইটো ৰিচিপ্ট নাম্বাৰটো কিয় লাগিব জানানে যে তোমাৰ ষ্টেটাছটো কি হৈ আছে বহীখন চাইছেনে নাই চোৱা চৰকাৰ পাইছেগৈ নাই পোৱা ছেবাৰ অফিচ সেই গোটেই কথাখিনি জানিবলৈ তোমালোকে এই ষ্টেটাছটো চাবলৈ এই ARN নাম্বাৰটো লাগিব আৰু এই পিছত লিখিছে যে দ্য ফটোকপি অফ আনছাৰ স্ক্ৰিপ্ট হেজ টু বি কালেক্ট ফ্ৰম ছেবা অফিচ আৰু আনছাৰ স্ক্ৰিপ্টৰ যি ফটোকপি বিচাৰা সেই ফটোকপি কিন্তু তুমি ছেবা অফিচতে পাবা আৰু ছেবা অফিচটো হৈছে ক'ত আছে গম পোৱাই যে বামুনি মৈদাম গুৱাহাটী আৰু ইয়াৰ পিন নম্বৰ হ'ল 7810221 আৰু তেতিয়াহে পাবা যেতিয়া তুমি মাৰ্কশ্বীট অথবা এডমিট কাৰ্ড তেওঁলোকৰ তাত প্ৰভাইড কৰিবা তেতিয়াহে পাবা আৰু বাকী এইখিনি পিছৰখিনি তোমালোকক জনাই থাকিম গতিকে এইখিনি এতিয়ালৈকে ক'লোঁ গতিকে যদি তোমালোকৰ যদি ৰিচেকিং কৰিবলৈ মন আছে বা সন্তুষ্ট নহয় বহীখনৰ নাম্বাৰক লৈ তেনেহ'লে তোমালোকে এই প্ৰচেছটো কৰিবা আৰু বিভিন্ন বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবা আৰু যদি ভিডিঅ'টো ভাল লাগিছে তাহাঁতক লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা এনেধৰণৰ বিভিন্ন বাতৰি বা তথ্য পাই থাকিবা তোমালোকে ধন্যবাদ।